ঘোষণা হল অসম গণ পৰিষদৰ প্ৰাৰ্থী তালিকা। বৰপেটাৰ ফণী ফুকন চৌধুৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে। ধুবুৰীত জাভেদ ইছলামক প্ৰদান কৰা হৈছে প্ৰাৰ্থিত্ব। সংবাদমেল সম্বোধন কৰি প্ৰাৰ্থী তালিকা ঘোষণা কৰে সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য। আমি পুনৰবাৰ উল্লেখ কৰিছোঁ আপোনালোকক, দুটাকৈ সমষ্টি ইতিমধ্যে অসম গণ পৰিষদে প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে। দুটা সমষ্টি বৰপেটা সমষ্টিৰ পৰা ফণী ফুকন চৌধুৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে। আনটো সমষ্টি ধুবুৰীত জাভেদ ইছলামক প্ৰদান কৰা হৈছে প্ৰাৰ্থিত্ব। সংবাদমেল সম্বোধন কৰি প্ৰাৰ্থী তালিকা ঘোষণা কৰে সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই। আমি অসম গণ পৰিষদৰ আগন্তুক 2024 চনৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীৰ নাম আমি ঘোষণা কৰিবলৈ আগবাঢ়িছোঁ। 3 নম্বৰ বৰপেটা লোকসভা সমষ্টিৰ অসম গণ পৰিষদৰ প্ৰাৰ্থী ফণী ফুকন চৌধুৰী, 2 নম্বৰ ধুবুৰী লোকসভা সমষ্টিত অসম গণ পৰিষদৰ প্ৰাৰ্থী জাভেদ ইছলাম, তেওঁলোকৰ প্ৰাৰ্থিত্বৰ প্ৰতি UPPL আৰু ভাৰতীয় জনতা পাৰ্টী, আমি অসম গণ পৰিষদৰ আগন্তুক 2024 চনৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীৰ নাম আমি ঘোষণা কৰিবলৈ আগবাঢ়িছোঁ। 3 নম্বৰ বৰপেটা লোকসভা সমষ্টিৰ অসম গণ পৰিষদৰ প্ৰাৰ্থী ফণী ফুকন চৌধুৰী, 2 নম্বৰ ধুবুৰী লোকসভা সমষ্টিত অসম গণ পৰিষদৰ প্ৰাৰ্থী জাভেদ ইছলাম, তেওঁলোকৰ প্ৰাৰ্থিত্বৰ প্ৰতি UPPL আৰু ভাৰতীয় জনতা পাৰ্টী,